নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ মাজত লৈ আহিছোঁ অসম জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ বিজ্ঞানৰ অধ্যায় ওঠৰ বৰ্জিত পাণীৰ ব্যৱস্থাপনা আজি আমি এই অধ্যায়টিৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম গতিকে যিবিলাকে ভিডিঅ'টো চাই আছা ভিডিঅ'টো তোমালোকে শেষলৈকে চাই যাবা আৰু প্ৰশ্ন উত্তৰসমূহ তোমালোকে বহুত লিখাৰ ব্যৱস্থা কৰি ল'বা হ'ব ইয়াত তোমাক মই প্ৰশ্নবলীৰ মাজত লৈ আহিছোঁ চোৱা শুদ্ধ উত্তৰত এক নম্বৰ কুৱেশ্যন দি আছে তোমালোকক শুদ্ধ উত্তৰটো বাছি উলিওৱা হয় এই শুদ্ধ উত্তৰ বাছি উলিওৱাত একবাৰ মই কিতাপতে তোমালোকৰ এন্সাৰকেইটা চিন দি দিছোঁ গতিকে তোমালোকে কিতাপত চাই ল'বা ওৱান নম্বৰটো দিছোঁ যে বৰ্জিত পানী হ'ল এন্সাৰটো মই দি দিছোঁ যে বি এবাৰ ব্যৱহৃত পানী ইয়াৰ পিছত দুই নম্বৰটো আছে তলৰ কোনটো পানী শোধনৰ যান্ত্ৰিক প্ৰক্ৰিয়া এইটো কোনটো দিছোঁ মই বৰ্জ্য দ্ৰব্য পৃথকীকৰণ তিনি নম্বৰটো দিছোঁ যে বৰ্জিত পানী শোধন কেন্দ্ৰত তৰি জমা হোৱা দ্ৰব্যবিধ হ'ল পুতি বা গেট চাৰি নম্বৰটো দিছোঁ তলৰ কোনটোৱে পুতি জলত থকা সৰ্বাধিক আৱৰ্জনা দূৰ কৰে উলম্ব দণ্ডবোৰে পাঁচ নম্বৰ আছে বৰ্জিত পানীৰ উপযুক্ত ব্যৱস্থাপনা নাথাকিলে কি হ'ব পাৰে এটা চবকেইটা হ'ব এনচাৰটো হ'ব গোটেইবোৰ দুই নম্বৰ হ'ল ইয়াৰ পিছত কি আছে চোৱা খালী ঠাইপুৰ কৰা ইয়াতে তোমালোকক পাঁচটা কুৱেশ্যন দিয়া আছে খালী ঠাই পুৰ কৰা কুৱেশ্যনকেইটা তোমালোকে বাৰু চাই লোৱা হ'ব এন্সাৰকেইটা বাৰু মই ইয়াত দি দিছোঁ চোৱা দুই নম্বৰৰ একটো হ'ব তোমালোকৰ অশুদ্ধি দুই নম্বৰটো হ'ব তোমালোকৰ পুতি জ্বৰ তিনি নম্বৰটো হ'ব জৈৱ গেছ চাৰি নম্বৰটো হ'ব কলেৰা আৰু পাঁচ নম্বৰটো হ'ব তোমালোকৰ দ্বিতীয় গতিকে এইকেইটা তোমালোকে কিতাপতো চিঙি ল'ব পাৰা বা লিখি ল'ব পাৰা নহ'লে বা বহীত লিখি ল'ব পাৰা ইয়াৰ পিছত আহিছোঁ চোৱা তিনি নম্বৰৰ কুৱেশ্যন বৰ্জিত এক নম্বৰ তিনিৰে এক বৰ্জিত জল বুলিলে কি বুজা ইয়াত কি কি থাকে চোৱা এবাৰ ব্যৱহৃত জলেই হ'ল বৰ্জিত জল বৰ্জিত জলত নানা ৰবিভূত আৰু অৰবীভূত অশুদ্ধি মিহলি হৈ থাকে এইটো মই অতি চমুকৈ দিছোঁ তাতে তোমালোকৰ সুবিধা হয় হ'ব এইটো লিখি ল'বা ইয়াৰ পিছত আছে চোৱা তিনি তোমালোকৰ তিনি দুই নম্বৰ বৰ্জিত পানী শোধনৰ পৰ্যায়ৰ তিনিটা কি কি আছে হ'ল চোৱা কিছু মই বৰ্জিত পানী শোধনৰ পৰ্যায়ৰ তিনিটা ক্ৰমে প্ৰথম পৰ্যায় যান্ত্ৰিক শোধন দ্বিতীয় পৰ্যায় জৈৱিক শোধন তৃতীয় পৰ্যায় ৰাসায়নিক শোধন এই তিনিটা হৈছে বৰ্জিত পানী শোধনৰ তিনিটা পৰ্যায় ইয়াৰ পিছত আছে চোৱা তিনি নম্বৰটো বৰ্জিত পানী শোধনৰ প্ৰাথমিক আৰু দ্বিতীয় পৰ্যায় দুটাৰ পাৰ্থক্য লিখা প্ৰাথমিক আৰু দ্বিতীয় পৰ্যায় যিটো হয় তাৰে আমাক কি উল্লেখ কৰিছে পাৰ্থক্য লেখ কৰিছে চোৱা মই ইয়াত দি দিছোঁ মই ইয়াত ছেপাৰেট কৰি লৈছোঁ যে প্ৰাথমিক পৰ্যায় আৰু দ্বিতীয় পৰ্যায় প্ৰাথমিক পৰ্যায়ত পানীত থকা অদপনীয় প্লাষ্টিকৰ বটল বালি বোকা মাটি চাবোন তেল গ্ৰীজ আদি ঔষধিবোৰ আঁতৰোৱা হয় দ্বিতীয় পৰ্যায়ত কি দিছোঁ মই প্ৰাথমিক পৰ্যায়ৰ ফটফটীয়া পানীখিনিত মলমূত্ৰ খোৱা বস্তুৰ অংশ বিশেষ চাবোন আদি জৈৱ ঔষধিৰ ক্ষুদ্ৰ কণিকা মিহলি হৈ থাকে এইবোৰ দ্বিতীয় পৰ্যায়ত নিৰ্মূলকৰণ কৰা হয় ইয়াৰ পিছত আছে চোৱা তোমালোকৰ চাৰি নম্বৰ কুৱেশ্যন শুধিত পানী কিদৰে পুনৰ ব্যৱহাৰ কৰিব পাৰি এইটো হৈছে চাৰি নম্বৰ কুৱেশ্যন চোৱা পানী শোধন কৰাৰ পিছত তাত কোনো ঔষধি নাথাকে এই পানী সম্পূৰ্ণ বিশুদ্ধ বুলি ক'ব পাৰি এনে গতিকে এনেকুৱা বিশুদ্ধ পানীহে ঘৰুৱা কাম কাজত ব্যৱহাৰ কৰিব পাৰি অথবা নদ নদী সাগৰ মহাসাগৰ আদিত পেলাব পাৰি এইটো তোমালোকে দেখি ল'বা ইয়াৰ পিছত আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যন চোৱা পৰিশুধ পৰিশোধন কেন্দ্ৰত উৎপাদিত পুতি বা গেটবোৰ কি কৰা হয় চোৱা পৰিসেন পৰিশোধন কেন্দ্ৰত উৎপাদিত পুতি বা গেটবোৰ বেক্টেৰিয়াৰ সহায়ত পাচন ঘটাই জৈৱ গেছ উৎপন্ন কৰা হয় তদুপৰি এই গেছবোৰ শুকাই লৈ সাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি এইটো মই চমুকৈ দি দিছোঁ গতিকে তোমালোকে লিখি ল'বা ইয়াৰ পিছত আছে চোৱা ছয় নম্বৰ কুৱেশ্যন ৰাজহুৱা স্থান বা ঘৰতো বৰ্ধিত পানীৰ কিয় সু ব্যৱস্থাপনা কৰা দৰকাৰ হৈছে চোৱা যিটো বাৰু মই ৰাজহুৱা স্থান বা ঘৰতো বৰ্জিত পানীৰ সু ব্যৱস্থাপনা সু ব্যৱস্থাপনা কৰা দৰকাৰ কাৰণ কলেৰা টাইফইড গ্ৰহণী আদি ৰোগৰ বীজাণুৱে বৰ্জিত পানীত সহজে বংশ বৃদ্ধি কৰিব পাৰে এইটো লোকৰ পৰা সহজে বৰ্জিত পানীত সহজে বংশ বৃদ্ধি কৰিব পাৰে ইয়াৰ পিছত আহিছোঁ লাষ্ট ছেভেন নম্বৰ কুৱেশ্যন চোৱা পানীৰ নিৰ্জীৱকৰণত ব্যৱহৃত দুটা ৰাসায়নিক পদাৰ্থৰ নাম লিখা চোৱা এন্সাৰটো মই দি দিছোঁ বাৰু ইয়াত পানীৰ নির্বীজকৰণত ব্যৱহৃত দুটা ৰাসায়নিক পদাৰ্থৰ নাম হ'ল ক্লৰিন আৰু অজন এই দুটা হৈছে দুটা ৰাসায়নিক পদাৰ্থ গতিকে যিবিলাক যিবিলাকে ভিডিঅ'টো শেষলৈকে চাইছা প্লিজ তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ'সমূহ তোমালোকৰ বন্ধু বান্ধৱীৰ মাজলৈ শ্বেয়াৰ কৰি দিবা আবার